তো ফাইনেলি মই অৰ্ডাৰ দিয়া ফ্লিপকাৰ্টত VGR ট্ৰিমাৰটো আহি পাইছেহি। সেইটো আমি এতিয়া বলকচোন আনবক্সিং কৰোঁ। ইয়াত কি কি আছে কি কি নাই। এই চাওক আমাৰ ডিজায়াৰ যিটো VGR ট্ৰিমাৰ, সেইটো মই আনবক্সিং কৰিবলৈ ওলাইছোঁ। এইটো ইয়াত কি কি আছে কি কি নাই আমি গোটেইখিনি চাওঁ। ইয়াৰ সুবিধা অসুবিধা গোটেইখিনি। ইয়াৰ কিছুমান অসুবিধা আছে, যিটো মই অসুবিধাটো আপোনালোকৰ ওচৰত অৱগত কৰিম। এইটো আমাৰ ফাইনেলি VGR ট্ৰিমাৰটো আহি ওলাইছে। ইয়াত কি কি থাকে, ইয়াত ব্লেড, এই ব্লেডৰ দ্বাৰা ইয়াত মানে এই নম্বৰ 1 2 এনেকৈ কৰি কাটিব পাৰি। তাৰোপৰি ইয়াত এটা বেটাৰী চাৰ্জাৰ আছে। এইটো বেটাৰী, এই বেটাৰীটোৰ দ্বাৰা আমি চাৰ্জিং কৰিব পাৰোঁ। এনেকৈ আপোনাক চাৰ্জিং কৰি দেখুৱাই দিম বাৰু। ইউজ কৰি গম পাইছোঁ এই প্লেটবোৰ ইমান ভাল নহয়, সুবিধাজনক নহয়। মানে ই জিৰ'ৰ বাবেহে বেছি উপযোগী। জিৰ'ৰ বাবেহে আপোনালোকে ইয়াক ইউজ কৰাটো মই ৰিকমেণ্ড কৰিম। আদাৰৱাইজ এইটো ট্ৰিমাৰ আপোনালোকৰ বাবে নহয়। বাছ এইখিনিয়ে আৰু। ইয়াৰ বেটাৰী ৰান টাইম প্ৰায় 2 ঘণ্টা। ইয়াৰ বেটাৰী হেৰিটো আছে আপোনাৰ 18,605 আয়ন বেটাৰী হয়। তো এইখিনিয়ে ইয়াৰ ফিচাৰ্ছ। আৰু আপোনালোকে যদি বিচাৰে, আপোনালোকৰ জিৰ' কৰিব যদি বিচাৰে, তেতিয়াহ'লে আপোনালোকৰ বাবে এতিয়া আমি চলাই দেখুৱাম। আমি এতিয়া চলাই দেখুৱাম কেনেকৈ চলে। চলি গ'ল। এতিয়া ধুনীয়াকৈ আমাৰ দাঢ়ি বা কিবা এটা কাটিব পাৰোঁ। বা এইটো হাতত চাওক কি ধুনীয়াকৈ কাটা খায়। ইয়াৰ লুকটো চাওক আপোনালোকে, কিমান মৰম লগাকৈ ইয়াৰ লুকটো বনাইছে। চালে কিবা মৰম লাগি যায়। ইয়াত কিবা বুদ্ধদেৱ এটাও আছে। তাৰপিছত ইয়াত আহিছে USB চাৰ্জাৰটো, আৰু বেটাৰী চাৰ্জিং কৰিব পাৰে ইয়াত। তো এয়াই আৰু ইয়াৰ অসুবিধাটো হ'ল ই মানে গোটেই জিৰ' কৰি দিয়ে, গোটেই জিৰ' কৰি পেলায়। আৰু আপোনালোকে যদি ভাবে জিৰ' নকৰি অলপ ৰাখিম, অলপমান আৰু ৰাখিম বুলি ভাবে, তেতিয়াহ'লে এইটো আপোনালোকৰ বাবে সুবিধাজনক নহয়। এই প্লেটবোৰ মানে ইমান, মই যিমান দূৰ ইউজ কৰি গম পাইছোঁ এই প্লেটবোৰ ইমান ভাল নহয়, সুবিধাজনক নহয়। মানে ই জিৰ'ৰ বাবেহে বেছি উপযোগী। জিৰ'ৰ বাবেহে আপোনালোকে ইয়াক ইউজ কৰাটো মই ৰিকমেণ্ড কৰিম। আদাৰৱাইজ এইটো ট্ৰিমাৰ আপোনালোকৰ বাবে নহয়। বাছ এইখিনিয়ে আৰু। ইয়াৰ বেটাৰী ৰান টাইম প্ৰায় 2 ঘণ্টা। ইয়াৰ বেটাৰী হেৰিটো আছে আপোনাৰ 18,605 আয়ন বেটাৰী হয়। তো এইখিনিয়ে ইয়াৰ ফিচাৰ্ছ। আৰু আপোনালোকে যদি বিচাৰে, আপোনালোকৰ জিৰ' কৰিব যদি বিচাৰে, তেতিয়াহ'লে আপোনালোকৰ বাবে এইটো সুবিধাজনক, লাভদায়ক। আৰু যদি জিৰ' নকৰি বেলেগ কিবা কৰিব বিচাৰে, তেতিয়াহ'লে আপোনালোকৰ বাবে এইটো উপযোগী নহয়। থেংক ইউ।